আমি ইতিমধ্যে একটা কেস রেজিস্টার করেছি। ১৯৩০ যেটো হেল্পলাইন আছে সেইটোত যদি কারবার সাইবার প্রবঞ্চনার বলি হয় কোনো ধরনের সময় নষ্ট নকরাকে 1930-ত রিপোর্ট করব লাগে। শেহতীয়াকৈ ৰাজ্যত দেখিবলৈ পোৱা গৈছে চাইবাৰৰ জাল আৰু বিশেষকৈ ৱাই বি ৱাইৰ যি ট্ৰেডিঙৰ জৰিয়তে একাংশ দুষ্টচক্ৰই যিদৰে ৰাজ্যজুৰি এখন জাল মেলিছিল আৰু সেই জালত কিন্তু বহুজন লোক সৰ্বশান্ত হৈছে আৰু এই বিষয়টোক লৈ বহু ভুক্তভোগীয়ে এই মুহূৰ্তত মুকলিভাৱে তেওঁলোকে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু ইয়াৰ যদি শেহতীয়া উৎপত্তিস্থলী বা এখন বিশেষ জালৰ যদি যিটো তথ্য পোহৰলৈ আহিছে সেয়া বিশেষকৈ গহপুৰ বা বিশ্বনাথ আদি এই বিভিন্ন ধৰণৰ অঞ্চলৰ কিন্তু একাংশ লোকে এই ধৰণৰ জালখনত ভৰি থৈছে, হেৰুৱাইছে তেওঁলোকৰ জমা ধন আৰু এই ধৰণৰ ঘটনাৰ পিছতে হাহাকাৰ কৰিবলগীয়া ধৰণৰ এটা পৰিৱেশ সৃষ্টি হৈছে। আৰু তেনে সময়তে আমি খবৰ লাভ কৰিছোঁ যে অসম আৰক্ষীৰ ফালৰ পৰা এটা চমুটো কেছ ৰেজিষ্টাৰ কৰা হৈছে আৰু এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে অসম আৰক্ষীৰ পূর্ণা প্ৰসাদ গুপ্তা ডাঙৰীয়া। আৰু তেওঁৰ পৰা মই পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম যে শেহতীয়াকৈ কিদৰে এই জালখনৰ প্ৰৱণতা আৰু কিদৰে এই জালখনত ভৰি থৈ একাংশই সৰ্বশান্ত হৈছে বা ইয়াৰ সজাগতামূলক কি ধৰণৰ মন্তব্য থাকিব তেওঁৰ পৰা পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম। না, এই ক্ষেত্ৰত মই এইটোকে ক'ব বিচাৰিম যে ৰাইজসকল সাৱধান হ'ব লাগে আৰু সজাগ হ'ব লাগে। আৰু যিকোনো এপ, ইনভেষ্টমেণ্ট এপ বা ইনভেষ্টমেণ্ট কিছুমান হোৱাটছআপ গ্ৰুপৰ জৰিয়তে মানুহক প্ৰবঞ্চনামূলকভাৱে ইনভেষ্টমেণ্ট কৰিবলৈ টুপ দিয়ে আৰু সেইবিলাকৰ পৰা আমি সাৱধান থাকোঁ যাতে তেনেকুৱা প্ৰবঞ্চনামূলক এপৰ থ্ৰুদি বা তেনেকুৱা হোৱাটছআপ গ্ৰুপ বা হোৱাটছআপ মেছেজৰ থ্ৰুদি আমি কোনো ৰাইজে যাতে নিজৰ পইচা ইনভেষ্ট নকৰে আৰু সাৱধান হৈ প্ৰপাৰ ভেৰিফিকেশ্যন নকৰাকৈ জেনুইন যিবিলাক তাৰ জেনুইননেছ ইত্যাদি ভেৰিফাই নকৰাকৈ কোনো ধৰণৰ যাতে এপৰ থ্ৰুদি ৰাইজে প্ৰবঞ্চনাৰ বলি নহয় তাৰ কাৰণে আমি সজাগ হ'ব লাগিব আৰু খুব সজাগ হ'ব লাগিব আৰু সাৱধানতা অৱলম্বন কৰিব লাগিব। ডাবল ইনভেষ্টমেণ্ট বিশেষকৈ এই বিষয়টোক লৈ তেওঁলোকে টোপ পেলায় আৰু এই জালখনত বহুজন লোক সৰ্বশান্ত হৈছে, আৰক্ষীৰ ফালৰ পৰা এনেকুৱা ধৰণৰ আপোনালোকে কেছ লৈছে, কি ইনভেষ্টিগেশ্যন পাৰ্টটো কেনেকৈ আগবাঢ়িছে? আমি ইতিমধ্যে এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ আৰু এনেকুৱা বিভিন্ন ধৰণৰ প্ৰবঞ্চনামূলকভাৱে তেওঁলোকে কৌশল অৱলম্বন কৰে, গতিকে প্ৰলোভনত পৰিব নালাগে। মানে যদি কোনোবাই কয় যে বহুত হাই ৰেট অফ ৰিটাৰ্ণ দিব বা তেনেকুৱা ধৰণৰ, সেইবিলাক প্ৰলোভনত পৰিলে বিপদ হয়। গতিকে খুব সাৱধান হ'ব লাগিব, কোনো ধৰণৰ চাইবাৰ ক্ৰিমিনেলৰ জালত যাতে নপৰে তাৰ কাৰণে চাইবাৰ ক্ৰাইমৰ যিখিনি কৌশল তেওঁলোকে অপৰাধীবিলাকে অৱলম্বন কৰে তাৰ পৰা মানুহে সেইবিলাকৰ বিষয়ে সজাগ হ'ব লাগিব আৰু বিভিন্ন ধৰণৰ সজাগতামূলক মেটেৰিয়েল ইতিমধ্যে পাব্লিছ কৰা হৈছে আৰু সেইখিনিৰ বিষয়ে আমি সজাগ হ'ব লাগিব। অসম আৰক্ষীৰ চাইবাৰ চেলটো বিশেষকৈ সক্ৰিয়, আমি দেখিছোঁ বহুসংখ্যক লোকৰ আনকি পইচা উভতাই দিবলৈ এক প্ৰকাৰ সক্ষম হৈছে অসম আৰক্ষীয়ে। ছাৰ, এই চিষ্টেমটোতো কিবা তেনেকুৱা সুফল লাভ কৰিব? নিশ্চয়, 1930 যিটো হেল্পলাইন আছে সেইটোত যদি কাৰোবাৰ চাইবাৰ প্ৰবঞ্চনাৰ বলি হয় কোনো ধৰণৰ সময় নষ্ট নকৰাকৈ 1930-ত ৰিপৰ্ট কৰিব লাগে, তেতিয়া তাৰ যোগেদি এটা ব্যৱস্থা আছে যে পইচাখিনি ক্ৰিমিনেলৰ হাতত নপৰাৰ আগতে বেংকিং চিষ্টেমত ৰখোৱাৰ এটা ব্যৱস্থা আছে আৰু ঘূৰাই দিয়াৰ ব্যৱস্থা আছে। সেইকাৰণে যদি কোনোবা চাইবাৰ ফাইনেন্সিয়েল ফ্ৰডৰ বলি হয় ইমিডিয়েটলি 1930-ত ইনফৰ্মেশ্যন দিব লাগে। কিন্তু তাতোতকৈ ডাঙৰ কথা হ'ল যে সজাগ হ'ব লাগিব আৰু কোনো ধৰণৰ প্ৰবঞ্চনা বা প্ৰলোভনত পৰি যাতে নপৰে আৰু এই ধৰণৰ যিবিলাক প্ৰবঞ্চনামূলক এপ আছে বা হোৱাটছআপ গ্ৰুপ আছে বা মেছেজ আছে সেইবিলাকৰ পৰা সাৱধান থাকিব লাগিব আৰু সজাগ থাকিব লাগিব। ধন্যবাদ জনাইছোঁ ছাৰ। আৰু সঁচাকৈ এই জালখনত পৰি একাংশ এই মুহূৰ্তত সৰ্বশান্ত হৈছে আৰু তাৰ মাজতে অসম আৰক্ষীৰ CID চাইবাৰ চেলে ৰুজু কৰিছে 12/24 নম্বৰৰ এটা কেছ আৰু এই কেছটোৰ ভিত্তিত কিদৰে ক্ষিপ্ৰতাৰে এই গোটেই বিষয়টোক লৈ অনুসন্ধান আৰম্ভ হয় সেয়া নিশ্চয় লক্ষণীয় হ'ব। আৰু এই মুহূৰ্তত চীনৰ ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাস সিঙৰ সৈতে গুৱাহাটীৰ পৰা মই দীপাংকৰ দাসে এই প্ৰতিবেদন লৈ আহিছোঁ। বিভিন্ন খা খবৰ আৰু বাতৰিৰ বাবে আপোনালোকে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।